নমস্কাৰ স্বাগতম জনাইছো সকলোকে মোৰ ইউটিউব চেনেললৈ মই ফ্লিপকাৰ্টত বস্তু এটা অৰ্ডাৰ কৰিছিলোঁ এয়া আহি পালেহি হে গাইজ মই ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলোঁ এয়া চাওক কি বস্তু হয় এতিয়া মই আনবক্সিং কৰি আপোনালোকক দেখাব বিচাৰিছোঁ কি হয় চাব দেই কি হয় মানে দামী বস্তু বুলি ক'ব লাগিব আৰু কি হয় মই দেখাই আছোঁ এতিয়া খুলো এইটো চাওক কি হয় এয়া ওলালে এয়া চাওক ইয়াৰ ভিতৰতে আছে এয়া চাওক কি মই অৰ্ডাৰ দিছোঁ দামটো কিমান আছিলে 400 504 হা 504 Oh, 504. No, 504 is million. Oh, ইয়াতে লিখা আছে 504 ললে আয়ো মাই কি ইয়া সব আৰু ভালকে খুলি পিনি দেখাইছো ধুনীয়াকৈ মেৰিয়াই থৈছে ऐसा ইয়াতে আৰু আমি চাহ বনাই খাম পানী গৰম কৰি খাম আৰু আপোনালোকে দেখিলে নহয় চাওক কেনেকুৱা লাগিছে এই গাইছ এয়া চাওক এইটোৱে আছিলে আপোনালোকক মই আনবক্সিং কৰি দেখালোঁ আপোনালোক সকলোৱে মোৰ ভিডিঅ' চাই থকাৰ কাৰণে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'বোৰ চাই থাকিব যদি আপুনি নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ আন এটি নতুন ভিডিঅ'লৈ আহি আছোঁ অতি সোনকালে আজিলৈ ইমানেই ধন্যবাদ